সকল মোৰ চেনেল অসমীয়া দিনলিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মটৰ পনীৰ। এয়া এইটো পনীৰৰ পেকেট আনি লৈছোঁ আৰু মটৰ পনীৰ বনাম মই সম্পূৰ্ণ নিজৰ ষ্টাইলত, গতিকে ভিডিঅ'টো শেষলৈকে চাব। তাৰ আগত যদি মোৰ চেনেলত কোনোবা নতুন আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক, মটৰ পনীৰ বনাবলৈ আমি মটৰ আৰু পনীৰৰ উপৰিও পিঁয়াজ দুটা লৈছোঁ, জলকীয়া দুটা, আদা নহৰু অলপমান আৰু বিলাহী দুটা। পিঁয়াজ, আদা নহৰু আৰু জলকীয়া একেলগে মিক্সাৰত পিচি ল'ম আৰু বিলাহী দুটা পিয়ৰি বনাই ল'ম। তাৰ উপৰি আমাক লাগিব গোটা জিৰা, হালধি, শাহী পনীৰ মচালা, পনীৰ বাটাৰ মচালা, কাশ্মীৰী মিৰ্চ পাউডাৰ, কচৰি মেথি আৰু আমাক লাগিব ফ্ৰেছ ক্ৰীম। যিকোনো ধৰণৰ ফ্ৰেছ ক্ৰীম ল'ব পাৰে আৰু বনাবৰ কাৰণে মই ৰিফাইণ্ড অইল ইউজ কৰিম। আপোনালোকে ইচ্ছা কৰিলে মিঠাতেলটো বনাব পাৰে। তাৰ উপৰি আমাক লাগিব নিমখ। মটৰ পনীৰ বনাবলৈ মই গেছত কেৰাহী উঠাই অলপমান ৰিফাইণ্ড অইল দি দিছোঁ। ৰিফাইণ্ড অইল গৰম হোৱাৰ পিছত আমি বাকী বস্তুবোৰ দি যাম। কেৰাহী তেল গৰম হৈছে, গতিকে এতিয়া আমি অলপমান জিৰা, ফুটা জিৰা কেৰাহীত দি দিম। জিৰাখিনি ফুটা আৰম্ভ কৰিছে, এতিয়া আমি আদা নহৰু, জলকীয়া আৰু পিঁয়াজৰ পেষ্টটো ইয়াত দি দিম। আদা নহৰু পেষ্টটো অলপ ব্ৰাউন কালাৰ হোৱাৰ পাছতে আমি বাকী মছলাবোৰ এড কৰি যাম। পিঁয়াজখিনি অলপমান ব্ৰাউন কালাৰ হোৱাৰ পাছত হালধি দিম। কাশ্মীৰী মিৰ্চ পাউডাৰ অলপ দিম। শাহী পনীৰ মচালা অলপমান দিম। পনীৰ বাটাৰ মচালা অলপ দিছোঁ। অলপমান জালুকৰ গুড়ি দিছোঁ। এতিয়া আমি ভালদৰে মিক্স কৰি ল'ম সকলোখিনি। মই মছলাত অলপমান পানী সদায় দিওঁ। চেণ্টটো বেছি ভালদৰে আহে পানী দি দিয়াৰ লগে লগে। মছলাখিনি ভালদৰে মিক্স হৈছে, এতিয়া আমি বিলাহীৰ দুটা পিয়ৰি বনাই লৈছিলোঁ মিক্সাৰত, এইদৰে পিয়ৰিখিনি ইয়াত এড কৰি দিম। পিয়ৰিখিনিও মছলাৰ লগত ভালদৰে মিক্স কৰি ল'ব। বিলাহী কেঁচা গোন্ধটো যোৱালৈকে সিজাই থাকিব। বিলাহীখিনি দিয়াৰ পাছতো অলপমান পানী এড কৰি দিম। এতিয়া আমি অলপমান কচৰি মেথি দি দিম। কচৰি মেথি বহুত বেছি নিদিব, নহ'লে তিতা তিতা লাগিব খাবলৈ। এতিয়া শ্লাইড অলপমান লৈছোঁ, কচৰি মেথিখিনি এড কৰি দিম। বহুত ধুনীয়া চেণ্ট আহে কচৰি মেথি দিলে। এতিয়া আমি মটৰখিনি এড কৰি দিম। মটৰখিনি অলপ সময় সিজাই থাকিব আৰু অলপ পানী এড কৰি দিছোঁ। লগতে অলপমান নিমখ দি দিম। নিমখ আপোনালোকে বহুত বেছি একেলগতে দি নিদিব, পিছতো এড কৰিম। মটৰখিনি অলপমান আধা সিজা হ'লে আমি পনীৰখিনি এড কৰিম। এইখিনিতে কৈছোঁ যে মই পনীৰৰ আৰু এটা ৰেচিপি দিছিলোঁ, যদি আপোনালোকে নাই চোৱা নিশ্চয় চাব, সেইটো এটা ভাল ৰেচিপি হয়। লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব আৰু আপোনালোকে চেক কৰিব নিশ্চয়।
আর মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই প্লিজ প্লিজ সাবস্ক্রাইব কৰি ল'ব যাতে এনেকুৱা এনেকুৱা ৰেচিপি এনেকুৱা ধৰণৰ ৰেচিপি ভৱিষ্যতে দেখা পায় ৰেচিপি বুলিয়ে নহয় মোৰ চেনেলটোত আৰু বহুত কিবা কিবি পাব গতিকে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি ল'ব মটৰখিনি আধা সিজা হৈ গৈছে গতিকে এতিয়া আমি এইদৰে সৰু সৰুকৈ পনীৰবোৰ কাটি লৈছিলোঁ সৰু সৰুকৈ কাটি লোৱা পনীৰবোৰ ইয়াত দি দিম এতিয়া আলফুলকৈ অলপ মিক্স কৰি ল'ব নহ'লে ভাঙি থাকিব মিক্স কৰাৰ পাছতে আমি আৰু অলপ পানী এড কৰি দিম এতিয়া আমি অলপ পানী দি দিছোঁ বহুত বেছি পানী কিনি দিব নহ'লে গ্ৰেভিটো পনীয়া হৈ যাব মটৰ পনীৰ খাই খুব ভাল লাগে টেষ্টি হয় বহুত আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব এই ডিছটো এতিয়া মই অলপমান ক্ৰীম এড কৰি দিম ক্ৰীম এড কৰিলে গ্ৰেভিটো আৰু অলপ ডাঠ হৈ যায় আৰু খাবলৈও বহুত টেষ্টি লাগে যদি বিলাহীটো বেছি টেঙা হয় তেতিয়া খাবলৈ টেঙা হৈ গ'লে বেয়া লাগিব পনীৰখিনি গতিকে আপোনালোকে অকণমান পিঞ্চ অফ চুগাৰ এড কৰি দিব পাৰে বহুত বেছি নহয় আৰু অলপমান টেঙা ভাৱটো যাবৰ বাবে মইও অলপমান টেষ্ট কৰি চাব লাগিব টেষ্ট কৰি চাই যদি টেঙা পাওঁ অকণমান চেনি এড কৰি দিম এতিয়া আমি উতলিবলৈ দিম গ্ৰেভিটো অলপমান ডাঠ হোৱালৈকে গ্ৰেভিটো বহুত ধুনীয়া ডাঠ হৈ গৈছে যিহেতু ক্ৰীম এড কৰা হৈছে বেছি ডাঠ হ'বলৈও নিদিব লাগি ধৰাকৈ অলপমান গ্ৰেভিটো থ'ব তেতিয়া বেছি খাই ভাল লাগে এয়া আমাৰ মটৰ পনীৰ ৰেডি হৈ গ'ল মই এতিয়া গেছটো অফ কৰি দিছোঁ এয়া হৈছে টেষ্টি মটৰ পনীৰৰ ফাইনেল লুক মোৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় মোক জনাব আৰু মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে পনীৰৰ কোনটো আইটেম খাই বেছি ভাল পায় গতিকে আজিলৈ আহিছোঁ আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত